Hello everyone, swagatam janaisu Jurato Rizemers blog channel tu pura moi maya apnu sokoluke punorbar mor oneta video e aru dekhisen eta traveling blog loi aisu aru aji puai puai ami goisu namuni phale mane ami eta goisu mahamrityunjoy mandir loi aru bohu dinor pura goi jam jam boli bhabi asilu kintu joai hua nasile gotike dom duniya koi sundor eta poribekhot সেই মন্দিৰলৈ যাবলৈ পালে ভাল লাগে নহয়নে এতিয়া শাওন মাহ যিহেতু সেইবাবে আমি এতিয়া শাওন মাহতেই মন্দিৰ ভাগলৈ যাবলৈ ওলাইছোঁ ধুনীয়া ঠাণ্ডা শীতল পৰিৱেশ পুৱা পাঁচ বজাত এই পৰিৱেশটো মই আপোনালোকক নেদেখুৱাই নোৱাৰিলোঁ সেইবাবে লৈ আহিলোঁ মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই ৰাস্তাৰ সুন্দৰ পৰিৱেশখিনি ইমান ধুনীয়া দিছেনে নিৰিবিলি পৰিৱেশ যান জঁট নাই কোনো হাইৰুমি নাই গতিকে গৈও ভাল লাগিছে আৰু সেইবাবে মই আপোনালোককো মোৰ লগতে লৈ গৈ আছোঁ আৰু ক'ত ক'ত দেখাব পাৰিম এয়া এতিয়া কাজিৰঙা সোমালোহিয়ে আৰু কাজিৰঙাৰ পৰিৱেশটো অকণমান আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ আৰু মোৰ লগত গৈছে আমাৰ লগত গৈছে নিহা নিকি মানে আমাৰ ভতিজীহঁত ইহঁতি দাদাৰ ছোৱালী আৰু আমাৰ ৰুণ আৰু দেউতাক আমি এনেকৈয়ে গৈছোঁ এতিয়া গৈ থাকোঁ আপোনালোককো লগতে লৈ গৈ আছোঁ চাওঁগৈ এইবোৰক মহামৃত্যুঞ্জয় মন্দিৰ কাজিৰঙা আমি পাৰ হৈ এতিয়া আমি পামগৈ বুঢ়াপাহৰ কাষতে থকা এয়া দেৱী মাৰ মন্দিৰ তাত আমি অকণমান সেৱা ল'লোঁ এয়া এতিয়া তাৰপাছত আকৌ যাত্ৰা আৰম্ভ আজিৰ ভিডিঅ'টোত মই মোৰ চাৰিওকাষে থকা সেউজীয়াখিনি কিয় দেখুৱাইছোঁ আপোনালোকে নিশ্চয় দেখি পাইছে যিহেতু সেউজীয়াখিনি মোৰ অতিকৈ প্ৰিয় সেউজীয়াৰ মাজতেই মই জীয়াই থাকিবলৈ ভাল পাওঁ সেউজীয়া আপোনালোকে এক প্ৰকাৰে মোক প্ৰকৃতিপ্ৰেমী বুলিয়েই ক'ব পাৰে এই সেউজীয়াখিনিক লৈ মই ইমানেই আপ্লুত হৈছোঁ যে মই মোৰ ভিডিঅ'ত কেমেৰা ধৰি নাৰাখি নোৱাৰিলোঁ ফাইনেলি এতিয়া আমি পাই গ'লোহি এয়া মহামৃত্যুঞ্জয় মন্দিৰৰ ৰাস্তা ভাগ আৰু এতিয়া আমি ৰাস্তাৰে সোমাই গৈছোঁ আৰু এয়া মন্দিৰৰ নিচেই কাষতে পাই গ'লোহি এতিয়া গাড়ী পাৰ্কিং কৰি ল'ব বিচাৰিছে তাৰপাছতে আমি এতিয়া গৈ থাকিম ফাইনেলি পাই গ'লোহি এতিয়া আমি এয়া মৃত্যুঞ্জয় মন্দিৰ মহামৃত্যুঞ্জয় মন্দিৰ আৰু এতিয়া ধূপ চাকিৰ লগতে শৰাই ল'লোঁ তাৰপাছত এতিয়া আমি গৈ আছোঁ আৰু খুব বেছি ৰ'দ দিছে মানে যথেষ্ট ৰ'দ দিছে ৰ'দ সহ্য কৰাটোৱে আচল কথা হ'ব এতিয়া তাকে গৈ থাকোঁ আপোনালোককো লগতে গৈ থাকোঁ কিমান লৈ যাম কিমান দূৰ পাৰোঁ দেখাই থাকিম ভিৰ যথেষ্ট হৈছে পুৱা 9 বজাতেই আমি এতিয়া 9:16 পাইছোঁগৈ তথাপিতো তাত যথেষ্ট ভিৰ হৈছেগৈ কিন্তু দুপৰীয়া ভাগলৈ চাগে আৰু ভিৰ হ'ব এতিয়া গৈ থাকোঁচোন আপোনালোককো লগতে লৈ মন্দিৰ ভাগৰ কাষতে চাকি জ্বলোৱা আছুতীয়া স্থান আছে তাতে আমি চাকি বন্তি জ্বলালোঁ তাৰপাছত এতিয়া আমি ভিতৰলৈ যাম আৰু গোটেইকেইটাই চাকি গছ জ্বলাই লৈছে মই অকণমান ৰৈ দিছোঁ
আর সবতকৈ ভাল লাগিছে চাওকচোন মই আজি বস্ত্রভাগ কি পিন্ধিলো মানে মই নিজে কৰিলো মেখেলা চাদৰ আৰু আজি হাউনৰ সোমবাৰ এই সোমবাৰটোতে আজি মই গেৰুৱা বস্ত্র পিন্ধিলো মানে বলবম পাৰ্টি লগতে যিখিনি শিৱভক্ত মানু মানে তেখেতসকলে এই সাজটো পিন্ধে মোৰো আজি মিলি গ'ল চাওক মোৰ এই মেখেলা চাদৰযোৰ মই নিজে কৰি লোৱা আৰু এই কাপোৰযোৰ ভিডিঅ'টো মই আগতে দি থৈছোঁ লিংকটো মই ডেছক্ৰিপশ্যন বক্সত লগাই দিম আপোনালোকে চেক কৰিব চাব পাৰিব আৰু এতিয়া মই চাকি আমি শৰাই দি ঘূৰি আহিলোঁ আমি চাকি জ্বলাই হৈ গ'ল আৰু শৰাইও এতিয়া দিলোঁ তাৰপাছত এতিয়া সকলোফালে চাব লাগিব যথেষ্ট ৰ'দ দিছে আৰু তলৰ টাইলছবিলাক বহুত গৰম হৈ গৈছে মানে সহ্যৰ অতীত হৈ গৈছে সেইবাবে মানে মুখত এটা বেলেগ এটা ৰূপ হৈ গৈছেগৈ গৰম সহ্যই কৰিব পৰা নাই ভৰিটো লৈ কিনি আজিকালি বহুত পাতল হৈ গ'ল যিহেতু আমি আজিকালি সদায় চেণ্ডেল পিন্ধি থাকোঁ যে সেইকাৰণে সহ্যৰ অতীত হৈছে এই ৰ'দৰ তাপটো ইমান বেছি ৰ'দ দিছে এতিয়া পুৱা 11 বজাতেই এনেকুৱা গৰম ৰ'দ দেখিছেনে বাৰু আৰু আনফালে ভক্তৰ সমাগম এয়া আৰম্ভ হৈ গ'ল অঁ খালী দিনত পাৰি এতিয়া এতিয়া নোৱাৰিম এতিয়া আমিতো ঘূৰিবই লাগিব যিহেতু ভক্তৰ যথেষ্ট সমাগম হৈছে আৰু ভিৰৰ মাজত অকণমান দিগদাৰ হ'ব গৰমো পৰিছে জ্বলালোঁ তাত সেৱা সৎকাৰ কৰিলোঁ এতিয়া আমি যাবলৈ ওলাইছোঁ ইয়াতে চাকি কিনিছিলোঁ ভাল লাগিলে ইয়াত কৰিবি আৰু এতিয়া আমি ঘূৰিলোঁ বহুত ভিৰ হৈছে ভক্তৰ সমাগম হৈছে গতিকে আৰু ৰ'দো খুব বেছি হৈছে যথেষ্ট সময় থাকিলোঁ তথাপিতো এতিয়া আৰু ঘূৰিছোঁ আকৌ এতিয়া অহা বাটেৰে সেউজীয়াৰ মাজেৰে ঘূৰি গৈ থাকোঁ আপোনালোককো লৈ গৈ থাকোঁ আৰু কি কি কৰিম ৰাস্তাত তাকো কৰিম দেখাম আৰু লগতে এতিয়া আমি খাই বৈ ল'ম খাই বৈ লৈ এতিয়া আমি বোকাঘাটত পেৰা কিনিবলৈ ল'লোঁ পেৰা কিনি লৈ খোৱা বোৱা কৰি ঘূৰি যাম আকৌ আৰু এতিয়া বোকাঘাটৰ পেৰা ল'বলৈ সোমাইছোঁ দেই সকলোৱে ভাল লগা ন বোকাঘাটৰ পেৰা গুৱাহাটীলৈ গুৱাহাটী ছাইডত আহিলে নগাঁৱলৈ আহিলে বোকাঘাটৰ পেৰা নিকিনিলে নহ'বই লাহে লাহে তাৰপিছত গৈ থাকিমগৈ আৰু সেইজনী এজনী এনাৰ্জি নাইকিয়া হৈ গ'লগৈ আৰু দৰৱ চৰব খুৱাই আনিছোঁ টেবলেটত ভিডিঅ'টো আপোনালোকক বহুত দেৰিৰ পৰা দেখাই আছোঁ কিন্তু কোৱা নাই যে মই ইনটো দিয়াই নাই হেল্ল' এভৰিৱান স্বাগতম জনাইছোঁ যোৰহাটুবুৰী জেমাৰ্চলৰ চেনেলটোৰ পৰা এটা নতুন ভিডিঅ' আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ আশা কৰোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে আজি এটা জাৰ্ণি কৰিলোঁ আৰু আপোনালোকক দেখালোঁ ক'ত গৈছিলোঁ আৰু শেষত মই এটা আপোনালোকৰ আগলৈ আহি ইনটোটো দিলোঁহি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নতুনকৈ অহাসকলে আৰু নতুনকৈ অহাসকলে মই স্বাগতম জনাইছোঁ মোৰ চেনেললৈ আৰু সকলো ভালে থাকক সুখতে থাকক ভিডিঅ'টো শেষলৈকে চাই যাব বুলি আশা কৰিছোঁ আৰু এতিয়া ৰাস্তাত এতিয়া আমি বোকাঘাটত নামিছোঁ এতিয়া ৰাস্তাত গৈ থাকোঁতে আৰু ক'ত ক'ত কি কি দেখাব পাৰোঁ আপোনালোকক দেখাম শেষলৈকে শেষলৈকে চাই যাব বুলি আশা কৰিছোঁ ব'লক তেতিয়াহ'লে কোনোবাই আইচক্ৰীম কোনোবাই ক'ল্ড ড্ৰিংকছ আৰু এইফালে চুগাৰ পেচেণ্টেও আইচক্ৰীম খাইছে সিহঁতি খাই হ'ল মই খালোঁ এটা এতিয়া ঘৰ ৰাস্তাৰে আহি থাকোঁতে দেৰগাঁও পালোঁ দেৰগাঁৱত আমাৰ মামনিহঁতৰ ঘৰত মানে ৰিমলিৰ মোমায়েকৰ ঘৰতো সোমালোঁ সেয়া মই আপোনালোকক দেখুৱাবলৈ নহ'লে যিহেতু মই অকণমান টায়াৰ্ড ফিল কৰিলোঁ সেইবাবে ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰিলোঁ এতিয়া আহি আমাৰ নিজৰ যোৰহাট পাই গ'লোহি এয়ে আপোনালোকৰ আগত মই যোৰহাটৰ অকণমান প্ৰতিচ্ছবি দাঙি ধৰি এই ভিডিঅ'টোৰ পৰা বিদায় মাগিম বুলি আপোনাৰ কাষলৈ আহিলোঁ সেয়ে আকৌ এই ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ আকৌ এটা অন্য ভিডিঅ'লৈ আপোনালোকলৈ অহালৈকে আপোনালোক সকলো সুস্থ থাকক ভালে থাকক আজি এই ভিডিঅ'টোৰ পৰা ইমানতে বিদায় মাগিছোঁ শেষলৈকে ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ